নমস্কাৰ, আপুনি চাই আছে সুপারফাস্ট প্রাইম টাইম 100। আজি মুকলি হ'ব ৰাজ্যিক বিজেপিৰ নতুন কাৰ্যালয়। বৈশিষ্ট্যত আটক ধুনীয়াকৈ নিৰ্মাণ কৰা নতুন কাৰ্যালয় আজি মুকলি কৰা হ'ব। কেন্দ্ৰীয় গৃহমন্ত্রী অমিত শ্বাহ, বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ উপস্থিতিত মুকলি হ'ব কাৰ্যালয়টো। এই অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতিকে ধৰি বিজেপিৰ শীৰ্ষ নেতৃত্ব। খানাপাৰাত আয়োজন কৰা বৃহৎ কাৰ্যকৰ্তা সন্মিলনত ভাগ ল'ব জে পি নাড্ডা আৰু অমিত শ্বাহে। রাজ্যের বিভিন্ন প্রান্তর পর অহা প্রায় 50,000 বিজেপি কর্মী এই কার্যকর্তা সম্মিলনত ভাগ লব। 9টা জেলা বিজেপির কার্যালয়ের আধারশিলা করব জে পি নাড্ডায়। অমিত শাহে আধারশিলা করব 75টা মন্ডল কার্যালয়ে। তেজস্বিতার মৃত্যুর পিছতে মাজুলিক তৎপর স্বাস্থ্য বিভাগ। শ্রী শ্রী পীতাম্বর দেব গোস্বামী চিকিৎসালয়ত 3খন নতুন এম্বুলেন্স প্রদান। মাজুলি জেলা চিকিৎসালয়ের নতুন অধীক্ষক রূপে যোগদান ডক্টর কিশোর কুমার কামানর। হোজাইৰ মুৰাঝাৰ থানাত জাল নোটৰ উজান। 6 লক্ষাধিক টকাৰ জাল নোট সহ আৰক্ষীৰ জালত 4 সৰবৰাহকাৰী। জাল নোট সৰবৰাহকাৰীক আৰক্ষীৰ অভিযানক খবৰ দিয়াৰ ভুৱা সাংবাদিকক আটক। ধৃত 4জনক আৰক্ষীৰ জেৰা। নেশ্যনেল গেমছত অসমৰ বক্সাৰৰ সফলতা। অনিকেত জনাৰ্ধন পাণ্ডেক পৰাস্ত কৰি কোৱাৰ্টাৰ ফাইনেলত শিৱ থাপা। শিৱৰ লগতে কোৱাৰ্টাৰ ফাইনেলত লাভলীনা, অংকুশিতা, যমুনা, ফাইলাও আৰু মঞ্জু। রাজ্য সরকারের কেবিনেট বৈঠকের গুরুত্বপূর্ণ সিদ্ধান্ত। পঞ্চম অষ্টম শ্রেণীত অনুষ্ঠিত হব বছরেকীয়া পরীক্ষা। পরীক্ষাত অনুতীর্ণ হলে উত্তীর্ণ করাই দিয়া নহয়। অনুতীর্ণ সকলক 2 মাহৰ পিছত পুনৰ পরীক্ষা দিয়ার সুবিধা প্রদানের ব্যবস্থা। 12খন জেলার শিক্ষকর দরমহাত খেলিমেলি হয়ে আছিল। যে জেলাত স্কুল আছে তারপরাই দরমহা পাব বলে ঘোষণা শিক্ষামন্ত্রী রণোজ পেগুর। প্রতিমা পাণ্ডে বৰুৱাৰ ঘরটো ক্রয় করব সরকারে। 12 বিঘা মাতি 15 কোটি 20 লাখ টকাৰে ক্ৰয় কৰিব চৰকাৰে। এটা লাইভ মিউজিয়াম নিৰ্মাণ হ'ব। জয়ন্ত মল্ল বৰুৱাই এই কথা প্ৰকাশ কৰে। হাৱা মহল চৰকাৰে ল'ব, সকলো সামগ্ৰী চৰকাৰে সংৰক্ষণ কৰিব। বিদ্যুৎ ক্ৰয়ৰ বাবে 90 কোটি টকাৰ ৰাজসাহায্য। শক্তি খণ্ডত পেঞ্চনৰ বাবে 285 কোটি টকাৰ অনুমোদন। কাৰ্বি লাংপি প্ৰকল্পত ব্যয় কৰিব 300 কোটি টকা। হাইড্ৰ পাৱাৰৰ বাবে 300 কোটি টকা ব্যয় কৰিব ৰাজ্য চৰকাৰে। ব্ৰিটিছ ঔপনিৱেশিক শাসনত ব্যৱহাৰ কৰা শব্দবোৰৰ ক্ষেত্ৰতো সিদ্ধান্ত কেবিনেট বৈঠকৰ। ৰংজুলি কাঁহীবাৰীত বন্যহস্তীৰ মৃত্যু। পথাৰত পৰি থকা অৱস্থাত উদ্ধাৰ মৃতদেহ। বিদ্যুৎস্পৃষ্ট হৈ হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ। দুৰ্বৃত্তই বৈদ্যুতিক তাঁৰ সংযোগ কৰি হত্যা কৰে হাতীটো। বিগত 24 ঘণ্টাত গোৱালপাৰাত 2টা হাতীৰ মৃত্যু। সোণাপুৰৰ নাজিৰা ঘাটত পথ দুৰ্ঘটনাত থিতাতে নিহত 3জন লোক। ৰখাই থোৱা ট্ৰাকৰ খুন্দাত চুইফ্ট ডিজায়াৰ বাহন দুর্ঘটনাত পতিত হয়। গুৱাহাটী অভিমুখী বাহনখনৰ 3 আৰোহীৰ মৃত্যু। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লালুং গাঁৱত ট্ৰাকত অভিযান চলাই ড্ৰাগছ জব্দ। গড়চুক আৰক্ষীয়ে জব্দ কৰে 30 গ্ৰাম হেৰইন, মোবাইল ফোন আৰু নগদ ধন। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ড্ৰাগছ সৰবৰাহ কৰা চালক আৰু হেণ্ডিমেন ক্ৰমে ৰছিদ আলী আৰু গাজিউৰ ৰহমানক। গুৱাহাটীত আৰম্ভ ৰাজ্যিক কাৰাটে চেম্পিয়নশ্বিপ। মন্ত্ৰী যোগেন মোহনে আনুষ্ঠানিকভাৱে উদ্বোধন কৰে ৰাজ্যিক চেম্পিয়নশ্বিপ। উদ্বোধনী সমাৰোহত সন্থাৰ সভাপতি বিধায়ক দিগন্ত কলিতা উপস্থিত থাকে। প্ৰতিযোগিতাত 34খন জিলাৰ খেলুৱৈয়ে অংশগ্ৰহণ কৰে। ৰঙিয়াৰ নুনা নৈৰ ওপৰত এখন দলং নিৰ্মাণৰ দাবী। কামৰূপ, নলবাৰী, তামোলপুৰ জিলাৰ সীমান্তৰ খোপনিকুছিৰ কেইবাখনো গাঁৱৰ ৰাইজে দীৰ্ঘদিন ধৰি এখন বাঁহৰ দলঙেৰে বিপদসংকুলভাৱে যাতায়াত কৰি আহিছে। পলকতে খহাই লৈ গ'ল কোটিটকীয়া জিঅ' বেগ। হাহাকাৰ নৈপৰীয়া ৰাইজৰ। দক্ষিণ কামৰূপৰ সোণতলীৰ পানী খাইটিত পুনৰ লুইতৰ কাল ৰূপ। খহনীয়া প্ৰতিৰোধৰ বাবে দিয়া জিঅ' বেগ খহাই নিলে বৰ লুইতে। গোৱালপাৰাত হাতী মানুহৰ সংঘাতৰ বিপৰীতে এটা মন জুৰোৱা দৃশ্য। স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে এক বিৰল আৰু দৃষ্টিনন্দন দৃশ্য। ধাননি পথাৰৰ মাজত এটা হাতীৰ জাকৰ মাজৰ এজনী হাতীয়ে জন্ম দিলে এটি পোৱালি। শতাধিক লোকে প্ৰত্যক্ষ কৰিলে এই দৃশ্য। বেদখলৰ কবলত এখন সাপ্তাহিক বজাৰ। ওদালগুৰি জিলাৰ কলাইগাঁও সাপ্তাহিক বজাৰখন বেদখলমুক্ত কৰিবলৈ দাবী বিভিন্ন দল সংগঠনৰ। জিলাখনৰ ভিতৰতে এখন অতি গুৰুত্বপূৰ্ণ বজাৰ। দীৰ্ঘদিন ধৰি আছাম লোকে অবৈধভাৱে বেদখল কৰি নিৰ্মাণ কৰিছে স্থায়ী পকী ঘৰ। মৰিয়নীৰ চেলেংহাটত সংঘটিত হয় এক ভয়ংকৰ ঘটনা। বৈশাহাবী চাহবাগিচাৰ গাঁওৰক্ষী বাহিনীৰ সভাপতি জিতেন নায়কক খোপা ধৰাৰ সন্দেহত আক্ৰমণ। নিশা সংঘটিত এই ঘটনাত গুৰুতৰভাৱে আহত হয় জিতেন নায়ক। এই ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে অঞ্চলটোত। শিৱা নায়ক নামৰ লোকজনৰ ঘৰত খোপা ধৰা সোমোৱা বুলি একাংশ লোকে চিঞৰ বাখৰ কৰাত বাগিচাখনৰ শতাধিক লোকে হাতে হাতে দা লাঠি লৈ ওলাই আহে। এই আক্ৰমণৰ ঘটনাৰ সৈতে ৰঘুনাথ কণ্ঠ নামৰ এজন বিজেপি কৰ্মী জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে।
বৰপেটা জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱ মহোৎসৱত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী শৈক্ষিক পাঠ্যক্ৰমত গুৰুজনাৰ বিষয়ে প্ৰতিটো শ্ৰেণীতে পাঠ অন্তৰ্ভুক্তিৰ পোষকতা বিশ্বজিৎ দৈমাৰী রাজ্য সরকারে সত্রসমূহের উন্নয়নের বিশেষ উদ্যোগ গ্রহণের লগতে বটদ্রবা থান উন্নয়নের ক্ষেত্রতো গুরুত্ব প্রদান করা বলে উল্লেখ করে বিশ্বজিৎ দৈমাৰীয়ে তিনিদিনীয়া কার্যসূচীরে আয়োজন করা গুরুজনার জন্মোৎসবত অংশ লয় বিধানসভার অধ্যক্ষগৰাকীয়ে সমাগত লক্ষ্মী পূজা ধন ঐশ্বর্যের অধিষ্ঠাত্রী দেবী লক্ষ্মী পূজালৈ মাজত মাত্র কেইটামান মুহূর্ত এতিয়া অসমৰ বিভিন্ন প্রান্তর লগতে গহপুরের মৃৎশিল্পীসকল ব্যস্ত লক্ষ্মীর প্রতিমা নির্মাণত কলিয়াপুরের কিলঘাটর রবর বাড়িত অব্যাহত ব্রহ্মপুত্র খহনিয়া খহনিয়া যা গৈছে বিঘায় বিঘায় মাটি কিলঘাটর অশোকাষ্টমী মেলা পথারের লগতে নৈপরিয়া রাইজর কৃষিভূমিও যা গৈছে খহনিয়াত তেজপুরত এইবার পোহরলৈ আহিছে আরক্ষীর নির্যাতনের এক ঘটনা প্রকাশ ডেকা নামের এজন যুবকক শারীরিক নির্যাতন চলার অভিযোগ উত্থাপন হয়েছে মহাভৈরব আরক্ষীর বিরুদ্ধে বিজয়া দশমীর নিশা সংঘটিত হয় এই ঘটনা দোলাবাৰীৰ নিৰপৰাধী যুৱক প্ৰকাশ ডেকাক ধৰি আনি উৰেটো নিশা আৰক্ষী চকীত শাৰীৰিক নিৰ্যাতন চলাই মহাভৈৰৱ আৰক্ষীয়ে হাত ভৰি বান্ধি আৰক্ষীয়ে অকথ্য নিৰ্যাতন চলোৱা ঘটনাক কেন্দ্ৰ কৰি তেজপুৰত সৃষ্টি হয় তীব্ৰ প্ৰতিক্ৰিয়া বাক্সাৰ বৰমাত কেকু সাপসহ চাৰিজন যুৱকক আটক আৰক্ষী আটক কৰে জয়ন্ত ৰয় হিতেশ্বৰ ৰয় নাৰায়ণ ৰয় আৰু হিমাংশু ৰয়ক আটাইকেইজনৰ ঘৰ বজালিত কেকু সাপকেইটা বিক্ৰীৰ বাবে এখন পঞ্জীয়নবিহীন মটৰচাইকেলত লৈ আহিছিল বৰমা আৰক্ষীয়ে যুৱকেইজনৰ লগতে অন্য দুখন মটৰচাইকেলো জব্দ কৰে তেজপুৰত ভূমাফিয়াৰ আক্ৰমণৰ বলি পুৰুষ মহিলা বিজেপি কৰ্মীৰ এটা ফেচবুক পোষ্ট ভাইৰেলৰ পিছতেই অব্যাহত আছে প্ৰতিক্ৰিয়াৰ দুগৰাকী মহিলাসহ পুৰুষক আক্ৰমণ কৰে ভূ মাফিয়াই তেজপুৰৰ বৰঘাট আৰক্ষী চকীৰ অন্তৰ্গত জাৰুণীত ভূমি সংক্ৰান্তীয় সংঘাতক কেন্দ্ৰ কৰি একাংশ দুষ্কৃতিকাৰীয়ে দিন দুপৰতে আক্ৰমণ কৰা ঘটনাই অঞ্চলজুৰি সৃষ্টি কৰিছে চাঞ্চল্যৰ আক্ৰমণত জড়িত পাঁচ অভিযুক্ত সম্প্ৰতি পলাতক হাজোৰ মাজৰ চুপাত অবৈধ বিলাতী সুৰা জব্দ আৰক্ষী অভিযান চলাই জব্দ কৰে মোনাই মোনাই বিলাতী সুৰা হৃদয় শৰ্মা নামৰ লোকজনৰ ঘৰত অবৈধভাৱে মজুত কৰি ৰখা অৱস্থাত আৰক্ষী অভিযান চলাই জব্দ কৰে বিলাতী সুৰাৰ বটলসমূহ ওৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ প্ৰকল্পৰ সৌজন্যত 68 সংখ্যক বন্যপ্ৰাণী সপ্তাহ পালন 1 অক্টোবৰৰ পৰা 7 অক্টোবৰলৈ পালন কৰা হয় বন্যপ্ৰাণী সপ্তাহ বন্যপ্ৰাণী সংৰক্ষণত গুৰুত্ব প্ৰদান কৰিবলৈ আহ্বান মঙলদৈ বন সংমণ্ডল প্ৰাধিকাৰী প্ৰদীপ্ত বৰুৱাৰ হাইলাকান্দিত চাকৰিৰ পৰা নিলম্বিত এগৰাকী শিক্ষক 807 নম্বৰ আপিন আৰ এ প্ৰাথমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক আশীষ দাসক নিলম্বন শিক্ষকতাৰ লগতে ঠিকাদাৰী বিভিন্ন ব্যৱসায়ীসহ ৰাজনীতিত জড়িত থকাৰ অভিযোগত নিলম্বন হাইলাকান্দিৰ জিলা প্ৰাথমিক শিক্ষা বিষয়াই নিলম্বন কৰে শিক্ষকজনক গুণোৎসৱ চলি থকাৰ সময়ত কৰিমগঞ্জ লোকসভা সমষ্টিৰ সাংসদ কৃপানাথ মল্লাৰ প্ৰতিনিধি বুলি পৰিচয় দি শিক্ষামন্ত্ৰীক লগ কৰিছিল শিক্ষকজনে লগতে আয়ৰ অধিক সম্পত্তি থকাৰো অভিযোগ শিক্ষক আশীষ নেতৃবৰ্গ বিজনীৰ 2 নম্বৰ দক্ষিণ মাকৰাত জুৱাৰ ঘাটি উৎখাত জুৱা খেলৰ লগত জড়িত দুজন ব্যক্তিক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে জুৱাৰ সামগ্ৰীৰ লগতে নগদ ধন আৰু মোবাইল ফোনত জব্দ কৰে জুৱাৰীকেইটাৰ পৰা দেশৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী তথা ভি ভি আই পিৰ নিৰাপত্তাৰ দায়িত্বত অসমৰ 41 গৰাকী যুৱতী আৰু 84 জন যুৱক ধেমাজিৰ 2 যুৱতীয়ে নিযুক্তি লাভ কৰিছে দিল্লী আৰক্ষীত বিজয়া দশমীৰ পিছতে কোকৰাঝাৰ চহৰৰ গৌৰাং নদীৰ অষ্টমী ঘাটত চাফাই অভিযান ডিপো ৰোড পূজা কমিটিয়ে পৰিষ্কাৰ কৰিলে বিসৰ্জনস্থলীত থকা জাবৰ জোথৰ ভোটাৰ ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ বাবে কোকৰাঝাৰ চহৰত প্ৰশাসনৰ বাটৰ নাট আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড সংযোগ সম্পৰ্কে সজাগতা সৃষ্টিৰ উদ্দেশ্যে প্ৰশাসনৰ এই বাটৰ নাট তামোলপুৰৰ নাগৰিজুলীত প্ৰতিমা বিসৰ্জন দিবলৈ গৈ বৰনদীত সন্ধানহীন হোৱা যুৱকৰ মৃতদেহ উদ্ধাৰ এছ ডি আৰ এফে চলোৱা অভিযানত বিসৰ্জনস্থলীৰ পৰা 500 মিটাৰ দূৰত উদ্ধাৰ মংগল চাহা নামৰ যুৱকজনৰ মৃতদেহ মৰিয়নীৰ কঠালগুৰি চাহ বাগিচাত মৃত বন্যহস্তীৰ পোৱালি উদ্ধাৰ বাগিচাখনৰ এটা নলাত উদ্ধাৰ মৃত হাতী পোৱালিটো অন্য হাতীৰ গছকত মৃত্যু হোৱাৰ সন্দেহ বন বিভাগত জামুগুৰি হাটৰ উত্তৰ অঞ্চলৰ ৰঙা চকুৱা ঢেকেৰী গাঁও নামঘৰত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন গুৰুজনাৰ 574 সংখ্যক জন্মজয়ন্তী উৎসৱ জন্মজয়ন্তীৰ সৈতে সংগতি ৰাখি নিশা পৰিৱেশন কৰা হয় ভাওনা 7 গৰাকী যুৱতীক বিবাহৰ নামত প্ৰলোভন দি আৰক্ষীৰ আলহী হ'ল যোৰহাটৰ এজন বিবাহিত লোক শিৱসাগৰৰ পৰা এগৰাকী নাবালিকাক পলুৱাই আনিলে জিন্তু কলিতা নামৰ লোকজনে গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ভূপেন বৰাৰ কবিতাক লৈ জয়ন্ত মল্ল বৰুৱাৰ প্ৰতিক্ৰিয়া ভূপেন বৰাৰ কবিতা লিখিলে বিজেপিৰ ভাল হয় বিজেপিৰ ভাল দিন আহিবৰ বাবেই
ভূপেন বৰাই কবিতা লিখে তেজস্বিতাৰ মৃত্যুৰ ঘটনাক লৈ তদন্ত চলি থকাৰ কথা প্ৰকাশ কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ঘটনাটো অতি দুৰ্ভাগ্যজনক তদন্তত সকলো ওলাব আমি এগৰাকী প্ৰতিভাবান শিল্পীক হেৰুৱালো বুলিও মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে ভূপেন বৰা কংগ্ৰেছৰ ইতিহাসত সকলোতকৈ ব্যৰ্থ সভাপতি ৰাখিয়া পীযুষ হাজৰিকাৰ কংগ্ৰেছৰ সভাপতি হিচাপে সৰ্বকালৰ নিকম্মা সভাপতি বুলি মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য ভূপেন বৰা কবিতা বেলেগে লিখা বুলি ভূপেন বৰাক কবিতা বেলেগে লিখি দিয়া বুলি মন্তব্য পীযুষ হাজৰিকাৰ হাঁহিয়াতৰ পাত্ৰ হবলৈ কবিতা লিখে ভূপেন বৰাই ভূপেন বৰাক দলৰ মানুহে নামানে বুলি মন্তব্য কৰে পীযুষ হাজৰিকাই কংগ্ৰেছ দলক এক নম্বৰ স্থানলৈকো তেওঁ আনিব নোৱাৰে দুই নম্বৰ স্থানলৈ আনিবলৈ ৰাইজৰ মাজলৈ যাবলৈ আহ্বান পীযুষ হাজৰিকাৰ গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ ঘটনা নাৰেঙ্গী সেনা চাউনীৰ ভিতৰতে এগৰাকী যুৱতীক লখিমপুৰ জিলাৰ নাওবৈচা আঞ্চলিক শংকৰী কলাকৃষ্টি কেন্দ্ৰত তিনিদিনীয়াকৈ উদযাপন কৰিছে গুৰুজনাৰ জন্মোৎসৱ নিশাৰ ভাগত ভাওনা পৰিৱেশন নামঘৰত জাফৰ গ্ৰাম্য সাংবাদিকতা বঁটা ঘোষণা ৰাজ্যৰ 21 সাংবাদিকলৈ আগবঢ়োৱা হৈছে জাফৰ গ্ৰাম্য সাংবাদিকতা বঁটা নিউজ 18ৰ ওদালগুৰিৰ সংবাদদাতা ৰিপুঞ্জয় নাথলৈও আগবঢ়োৱা হৈছে বঁটা অসম সাহিত্য সভাৰ প্ৰাক্তন প্ৰধান সম্পাদক ডক্টৰ অমল ৰাজখোৱাৰ মৃত্যু 30খনৰো অধিক গ্ৰন্থ ৰচনা কৰা ৰাজখোৱা অসমৰ সাহিত্য জগতখনৰ সক্ৰিয় কৰ্মী আছিল ৰাজখোৱাৰ বিয়োগত ৰাজ্যত মুখ্যমন্ত্ৰীৰ শোক প্ৰকাশ সুদীৰ্ঘ 29 বছৰে বন্যপ্ৰাণী সুৰক্ষাত নিয়োজিত 312গৰাকী সাময়িক কৰ্মচাৰীৰ চাকৰি নিয়মীয়াকৰণ নহ'ল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কৰ্মৰত এইসকল অস্থায়ী কৰ্মচাৰী ইতিমধ্যে বহুকেইজন কৰ্মচাৰীয়ে অৱসৰো গ্ৰহণ কৰিছে দৈনিক 337 টকাৰে কাজিৰঙাত বন্যপ্ৰাণী সুৰক্ষাত নিয়োজিত এইসকল কৰ্মচাৰীৰ কোনোবা যদি গাড়ী চালক আন কোনোবা হাতীৰ মাউত ঘাঁচি চাফাই কৰ্মী টুৰিষ্ট গাইড আদি চাকৰি নিয়মীয়াকৰণৰ ক্ষেত্ৰত ৰাজ্যৰ মুখ্যমন্ত্ৰীক আহ্বান মৰিয়নীত আহোম ৰাজত্বকালৰ শিলৈ উদ্ধাৰ ঐতিহাসিক গাভৰু পাহাৰৰ নামনিৰ তিৰুশিল সংৰক্ষিত বনাঞ্চলৰ ছটাই তেলপুঙত উদ্ধাৰ কৰা হয় প্ৰাচীন কালত যুদ্ধত ব্যৱহৃত এটা শিলৈ মৰিয়নী প্ৰশাসনে শিলৈটো সংৰক্ষণৰ ব্যৱস্থা গ্ৰহণ কৰে ছটাই চাহ বাগিচাৰ লাচিত নায়ক প্ৰকাশ গোৱালা শীৰ্ষৰ পাহাৰীয়া ৰবি তাঁতী আৰু বিকাশ দুছাদ নামৰ যুৱককেইজনে মৎস্য চিকাৰ কৰিবলৈ যাওঁতে পাহাৰীয়া নদীৰ মাজত উদ্ধাৰ কৰে শিলৈটো প্ৰত্যক্ষ কৰিবলৈ বহু লোকৰ সমাগম হয় তেজপুৰ পৌৰসভাৰ 9 নম্বৰ ৱাৰ্ডৰ সদস্য যশি দাসৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিল ভুৱা শৈক্ষিক প্ৰমাণ পত্ৰ দাখিল কৰি নিৰ্বাচনত জয়ী হোৱাৰ অভিযোগ শাসকীয় দলৰ সদস্যজনৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰে নিৰ্বাচনত পৰাজিত নিৰ্দলীয় প্ৰাৰ্থী বিনীতা কলিতা বৈশ্যই 19টা ৱাৰ্ডৰে গঠিত তেজপুৰ পৌৰসভা নিৰ্বাচনৰ সময়ত মনোনয়ন পত্ৰৰ লগত গাঁঠি দিয়া শৈক্ষিক প্ৰমাণ পত্ৰ ভুৱা বুলি অভিযোগ উত্থাপন কৰি তেজপুৰ সদৰ থানাত দাখিল কৰে এজাহাৰ বিটিআৰৰ পৰিষদীয় চৰকাৰৰ উদ্যোগত প্ৰথমবাৰৰ বাবে বিটিআৰৰ 4খন জিলাত অনুষ্ঠিত হ'ব প্ৰথম আন্তঃষষ্ঠ অনুসূচী পৰিষদৰ ফুটবল প্ৰিমিয়াৰ লীগ চমুকৈ SPL 2022 খেলখনক লৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে বিটিআৰ কৰ্তৃপক্ষই 2022ৰ শান্তিৰ নবেল বঁটা ঘোষণা বেলাৰুছৰ মানৱ অধিকাৰ কৰ্মী এলেছ বিয়ালিচকিলৈ শান্তিৰ নবেল ৰাছিয়ান মানৱ অধিকাৰ মেমৰিয়াম আৰু ইউক্ৰেইনৰ চেণ্টাৰ ফৰ চিভিল লিবাৰ্টিজলৈও শান্তিৰ নবেল বঁটা ঘোষণা ছিকিমত উত্তৰ পূব ভ্ৰমণলৈ অহা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গেংটকত উপস্থিত হৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে মুকলি কৰিলে পূব প্ৰান্ত আৰু উত্তৰ পূব প্ৰান্তৰ দুগ্ধ কোঅপাৰেটিভ সন্মিলন 2022 বিবাহৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰাৰ বাবে গাত জুই লগাৰ হত্যা চেষ্টা ঝাৰখণ্ডৰ ঝাৰমুণ্ডী অঞ্চলৰ ভাল্কি গাঁৱৰ এগৰাকী যুৱতীক 17 বছৰীয়া যুৱতীগৰাকীক বিবাহৰ প্ৰস্তাৱ দিছিল এজন বিবাহিত ব্যক্তিয়ে যুৱতীগৰাকীৰ অৱস্থা সংকটজনক উত্তৰাখণ্ডৰ হিমস্খলনৰ ঘটনাত নিহতৰ সংখ্যা 19জনলৈ বৃদ্ধি এতিয়াও অভিযান অব্যাহত ৰাখিছে সেনা আৰু উদ্ধাৰকাৰী দলে উত্তৰ কাশী জিলাত সংঘটিত হিমস্খলনৰ ঘটনাত এতিয়াও বহু লোক নিখোজ হৈ আছে ৰাজস্থানৰ উদয়পুৰত স্থাপিত হ'ল পৃথিৱীৰ ভিতৰতে সৰ্বাধিক উচ্চতাৰ শিৱৰ প্ৰতিমূৰ্তি 351 ফুট উচ্চতাৰ বিশ্বৰ আটাইতকৈ ওখ শিৱ মূৰ্তিটো স্থাপন কৰা হৈছে বিশ্বৰ চতুৰ্থটো সৰ্বাধিক উচ্চতাৰ স্থান লাভ কৰিছে এই মূৰ্তিটোৱে গুড বাই মুক্তিৰ দিনাই বিদায় ল'লে প্ৰসিদ্ধ অভিনেতা অৰুণ বালিয়ে 79 বছৰ বয়সত মুম্বাইত শেষ নিশ্বাস ত্যাগ কৰে অভিনেতাগৰাকীয়ে কালি মুক্তি লাভ কৰিছিল অৰুণ বালী অভিনীত শেষৰখন ছবি গুড বাই আমেৰিকাৰ লাছ ভেগাছৰ ষ্ট্ৰিপ ৰেম্পিজত চুৰিকাঘাতৰ ঘটনাত দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত 5জনকৈ লোক চুৰিকাঘাতত নিহত হৈছে এজন লোক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এজন লোকক
ইসলামিক জেহাদ ফাউন্ডেশনের প্রতিষ্ঠা দিবস উপলক্ষে প্যালেস্টাইনত উলিয়ালে বৃহৎ সমদল প্যালেস্টাইনী ইসলামিক জেহাদর সমর্থকসকলে আন্দোলনের প্রতিষ্ঠার 35 বছরের জয়ন্তী উপলক্ষে গাজা শহরত উলিয়ালে এই বৃহৎ সমদল চলন্ত রেলত মহিলার দুর্বাদল কাজিয়া নবী মুম্বাইর দুর্ভে স্টেশনত চলন্ত রেলতে দুগৰাকী মহিলার মাজত হওয়া কাজিয়াত আহত হয় আন এগৰাকী মহিলা রেলর আসনক কেন্দ্র করে দুর্বাদল কাজিয়াত লিপ্ত হয়েছিল মহিলা যাত্রী দুগৰাকী পিতৃ ভাতৃ আর কন্যায় মিলে হত্যা করে মৃতদেহ লুকুয়াই থলে নিজের প্রেমিকক এই ঘটনা সংঘটিত হয়েছে উত্তর প্রদেশের মির্জাপুরত কন্যা আর পিতৃর সঙ্গে ভাতৃয়ে মিলে হত্যা করে লুকুয়াই থাকছিল প্রেমিকর মৃতদেহ পশ্চিমবঙ্গের বীরভূমত ক্রেনেরে করিলে দুর্গার প্রতিমা বিসর্জন পশ্চিমবঙ্গের চেইনথিয়ার ময়ূরাক্ষী নদীত নিরাপত্তার প্রতি লক্ষ্য রাখি প্রশাসনে ক্রেনের জড়িয়ে বিসর্জনের ব্যবস্থা করে দেবীর প্রতিমা বিগত 24 ঘণ্টাত নয়ডাত সংঘটিত হল দুটাক এনকাউন্টারের ঘটনা 21টাক অপরাধমূলক ঘটনায় জড়িত একটা দুর্ধর্ষ অপরাধী গ্রেপ্তারের সময়তে আরক্ষীলে লক্ষ্য করে চলাইছিল গুলি আরক্ষীয়ে দিয়া প্রত্যুত্তরত আহত অপরাধীটো পিছত গ্রেপ্তার করে কর্ণাটকের বিদারত থাকা গুয়ান মাদ্রাসাত দশেরার সময়ত পূজা অনুষ্ঠিত করবলে বলপূর্বকভাবে প্রবেশ করা 9 জন লোক গ্রেপ্তার করেছে কর্ণাটক আরক্ষীয়ে এই ঘটনাক লো অঞ্চল সৃষ্টি হয়েছে উত্তেজনার পঞ্জাবর অমৃতসরত একাংশ খেতিয়কে খেতিপথারত অগ্নিসংযোগ করাক লৈ প্রদূষণের প্রসঙ্গ উত্থাপন হয়েছে অমৃতসরের খেতিপথারত ধারাবাহিক অগ্নিসংযোগ করার পিছতে প্রদূষণের প্রশ্ন উত্থাপন করেছে সচেতন লোকসকলে আর্জেন্টিনার চুবুত প্রদেশের পুয়ের্টো ম্যাড্রিনের সাগর তীরত উদ্ধার হয়েছে একটা প্রকাণ্ড তিমি মাছের মৃতদেহ বিগত কেদিনমানের উত্তর পেটাগোনিয়ার গল্ফো নুয়েভো আর পেনিচুলা ভালভেস উপকূলত অস্বাভাবিক কারণত মৃত্যু হয়েছে 13টাক টিমের ধারাষার বরষুণের পিছত ইন্দোনেশিয়ার আছেত ভয়ঙ্কর বানপানীর সৃষ্টি হয়েছে ইন্দোনেশিয়ার উত্তর আছের লোকসুকনত হওয়া বানপানীত ডুব গেছে বহু অঞ্চল ঘর বাড়ি এরি নিরাপদ স্থানত আশ্রয় লৈছে বানাক্রান্ত থাইলেন্ডত সংঘটিত হওয়া গুলিচালনার ঘটনাত আহতসকলক খবর লবলৈ হাসপাতালখনৰ সন্মুখত ভিড় করেছে আত্মীয়সকলে উত্তর পূব নংগুয়া লামফু প্রদেশের এখন নার্সারিত প্রাক্তন আরক্ষী বিষয়ের গুলিচালনাত মৃত্যু হয়েছে 37 জন লোকের ইউক্রেনের জাপরি জিজিয়াত রাশিয়ার ভয়ঙ্কর আক্রমণ কেইবাটা অট্টালিকার উপর করা বিমান আক্রমণত ধ্বংসস্তূপত পরিণত হয়েছে বৃহৎ অঞ্চল উদ্ধার অভিযানত ধ্বংসপ্রাপ্ত অট্টালিকার উলাইছে শ শ মৃতদেহ ইউক্রেনের প্রতিরক্ষা মন্ত্রী আলেক্সি রেজনিকোভে রাশিয়ার সৈন্যক অস্ত্র শস্ত্র এরি আত্মসমর্পণ করবলে আহ্বান জানাইছে ইউক্রেইনত থাকা রাশিয়ার সৈন্যক জীবনের সুরক্ষা আর ন্যায় প্রদান করার প্রতিশ্রুতি রাশিয়ান সেনাক অপমানের বাঁচবলে আহ্বান রাশিয়ার দখলকারী বাহিনীক বাধা দিবলে যুদ্ধ বিধ্বস্ত ইউক্রেইনের দক্ষিণ প্রান্তর একাংশ নাগরিকে দেশখনের সেনাবাহিনীর বাবে নির্মাণ করেছে যুদ্ধ সামগ্রী কঢ়িয়া বাহন নিজা প্রচেষ্টার নির্মাণ করা বাহন আর অস্ত্র শস্ত্র যোগান ধরেছে সেনাক গুয়াটেমালার এখন পাহাড়িয়া গাঁত সংঘটিত হওয়া পথ দুর্ঘটনাত নিহত হয়েছে 17 জনকৈ লোক এখন পিক আপ বাহনে নিয়ন্ত্রণ হেরুয়ায় দক খাওয়ৈত বাগুড়ি পড়ার ফলত থিতাতে নিহত হয় 17 জন লোক ইন্দোনেশিয়ার রাজধানী শহর জাকার্তাত ভয়ঙ্কর বানর কবলত পরিছে ধারাষার বরষুণের ফলত শহরখনত বানর সৃষ্টি হয়েছে এখন বিদ্যালয়ের দেওয়াল খহি পড়া 3 জন লোকের মৃত্যু হয়েছে মেক্সিকো টাউন হলত হত্যাকাণ্ড বলি হওয়া লোকসকলের অন্ত্যেষ্টিক্রিয়ার পূর্বে শোভাযাত্রা করে স্থানীয় লোকসকলে সান মিগুয়েল ততোলাপনত সংঘটিত হওয়া গুলিচালনাত নিহত হয়েছিল এজন মেয়রকে ধরে কমেও 20 জন লোক আর আমেরিকার ফ্লোরিডাত হারিকেন ইয়ানের ফলত মৃত্যু হওয়া লোকের সংখ্যা 44 জনলৈ বৃদ্ধি পাইছে হারিকেন ইয়ানের বাবে 44 জন লোকের মৃত্যু হওয়ার বহু সংখ্যক লোক গুরুতরভাবে আহত হয়েছে বহু অঞ্চল সাগরের পানিয়ে বুড়াই পেলাইছে আর ইয়ারে সময় হল সুপারফাস্ট প্রাইম টাইম 100ৰ বিদায় লোৱাৰ নমস্কাৰ।